নমস্কার বন্ধুসকল, মোৰ আন এটা ভিডিঅ' লৈ আপোনালোকক আজি স্বাগতম জনাইছোঁ। আৰু আজি মোৰ ভিডিঅ'ৰ বিষয়বস্তু হৈছে পি আৰ চি চাৰ্টিফিকেট। আপোনালোকে পি আৰ চি চাৰ্টিফিকেট কেনেকৈ পাব, কিমান দিনত পাব, আৰু পি আৰ চি চাৰ্টিফিকেটখন উলিয়াবলৈ আপোনালোকে কি কি কৰিব লাগিব, সেই বিষয়ে আজি আমি এই ভিডিঅ'টোৰ পৰা জানিম। আপোনালোকে জানে যে বিভিন্ন ক্ষেত্ৰত আজিকালি পি আৰ চি চাৰ্টিফিকেটখন বিচাৰে। শেহতীয়াকৈ যিটো পুলিচৰ ইণ্টাৰভিউ চলি আছে তাতেও পি আৰ চিখন লাগিব বুলি কোৱা হৈছে। কিন্তু আপোনালোকে জানি থওক যে পি আৰ চি চাৰ্টিফিকেটখন কেৱল উচ্চ শিক্ষাৰ কাৰণেহে আমি পাওঁ, আৰু চাকৰিৰ ক্ষেত্ৰত বা অন্যান্য ক্ষেত্ৰত সাধাৰণতে পি আৰ চিখনৰ ক্ষেত্ৰত আমি এখন এফিডেভিটহে পাওঁ এছ ডি অ' অফিচ বা ডি চি অফিচৰ পৰা। কিন্তু যিখন আমাৰ উচ্চ শিক্ষাৰ কাৰণে পি আৰ চি দিয়া হয় সেইখনকে বহুতে চাকৰিৰ ক্ষেত্ৰতো ব্যৱহাৰ কৰে বা তেওঁলোকেও সেইখন গ্ৰহণ কৰে। গতিকে আহক আমি চাওঁ আজি যিখন পি আৰ চি, সেই পি আৰ চিখন আমি ক'ত কেনেকৈ এপ্লাই কৰিম, সেই পি আৰ চিখন পাওঁৰ কাৰণে ক'ত ক'ত আমি যোগাযোগ কৰিব লাগিব বা লাগিব নে নালাগে, কিমান দিনৰ ভিতৰত সাধাৰণতে আমি পি আৰ চিখন পাব লাগে। গতিকে আহক আমি বন্ধু তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, পি আৰ চি এপ্লাই কৰিবলৈ হ'লে আমি এছ ডি অ' অফিচ বা ডি চি অফিচ বা চাৰ্কেল অফিচত থকা পি এফ চি চেণ্টাৰ বা আমাৰ গাঁৱৰ ওচৰতে থকা যিবিলাক অৰুণোদয় কেন্দ্ৰ বা চি এছ চি চেণ্টাৰ বুলি কয়, কমন ছাৰ্ভিচ চেণ্টাৰ, তাতে গৈ আমি এপ্লাই কৰিব পাৰোঁ। আৰু কি কি ডকুমেণ্ট লাগিব আপোনালোকে চাই লওক। ফটো এক কপি লাগিব, জন্মৰ প্ৰমাণপত্ৰ, এডমিট কাৰ্ড, দেউতাকৰ ভোটাৰ আই ডি বা চাৰ্টিফাইড কপি অফ ভোটাৰ লিষ্ট, লিগেচি ডাটা বা 1951 এন আৰ চিৰ যিখন আমাৰ কপি থাকে, লগতে খাজনা ৰচিদ বা লেণ্ড ৰেভিনিউ ৰিচিপ্ট যিখন আমি চাৰ্কেল অফিচৰ পৰা পাওঁ, এইখিনি কাগজ আপোনালোকে অৰিজিনেল কপি লৈ যাব লাগিব আৰু আপলোড কৰিব লাগিব। কিমান দিনত আপোনালোকে পি আৰ চি পাব? পি আৰ চিখন সাধাৰণতে আমি পোন্ধৰ দিনবোৰ বাদ দি 14 দিনৰ ভিতৰত পি আৰ চিখন পাব লাগে। আহক এতিয়া আমি জানো পি আৰ চিখনৰ কেনেকৈ কাম কৰে। পি আৰ চিখন প্ৰথমতে চি এছ চি বা পি এফ চিৰ পৰা ডি পি এছলৈকে যায়, আৰু ডি পি এছৰ পৰা ডি এলৈকে যায়, আৰু ডি এৰ পৰা আপোনালোকে পুলিচৰ তাতে যায় আৰু চাৰ্কেল অফিচত যায়। চাৰ্কেল অফিচত 3খন টেবুল পাৰ কৰে, চাৰ্কেল অফিচ চি অ' এছ কে এল এম আৰু এল এম চি এছ কে এছ চি অ' একেটা পথতে উভতি আহে। আৰু ডি এত যদি চি অ' আৰু পুলিচৰ দুটা ৰিপৰ্ট আহে তেতিয়া সেইখন ডি পি এছত গৈ এপ্ৰুভ হয়। আৰু এইদৰে আমি তেতিয়া চি এছ চি বা পি এফ চি চেণ্টাৰৰ পৰা পি আৰ চিখন লাভ কৰিব পাৰোঁ। পি আৰ চিখন এপ্লাই কৰোঁতে কিমান টকা দিব লাগে? পি আৰ চিখন এপ্লাই কৰোঁতে সাধাৰণতে ছাৰ্ভিচ চাৰ্জ 30 টকা, প্ৰিণ্টিং চাৰ্জ যিখন ৰিচিপ্ট হিচাপে পাওঁ তাৰ কাৰণে 10 টকা, আৰু স্কেনিং কৰোঁতে প্ৰতিখন পেজ 5 টকাকৈ দিব লাগে। আপোনালোকে ইয়াতকৈ বেছি টকা নিদিব। বন্ধুসকল, আৰু এইদৰে আমি পি আৰ চিখন পাব পাৰোঁ। কেতিয়াবা কি হয়, পি আৰ চিখন আমি এপ্লাই কৰিছোঁ কিন্তু বহুদিন ধৰি হোৱা নাই, গতিকে এই ক্ষেত্ৰত আমি এটা চেক কৰি চাব পাৰোঁ। ই ডিষ্ট্ৰিক্ট আছাম .gov.in এই ৱেবছাইটত গৈ আমি নিজৰ এপ্লিকেশ্যন নাম্বাৰটো বহুৱাই আমি ষ্টেটাছটো চেক কৰি চাব পাৰোঁ। নাইবা সুগম এপ বুলি এটা এপ আছে, গুগল প্লে ষ্ট'ৰত পোৱা যায়, সেইটো ডাউনলোড কৰি ল'লেও আমি ই ডিষ্ট্ৰিক্টৰ সকলোবিলাক খবৰ আমি পাই থাকিব পাৰোঁ, যিকোনো এখন এপ্লিকেশ্যনৰ ষ্টেটাছ। আৰু কেতিয়াবা দেখা যায় যে বহুদিন ধৰি এখন এপ্লিকেশ্যন দিয়ে তাতে পেণ্ডিং হৈ আছে কিন্তু এপ্ৰুভ হোৱা নাই। এই ক্ষেত্ৰত আপোনালোকে বুজিব লাগিব যে চাৰ্কেলৰ পৰা যদিও ৰিপৰ্টটো আহিছে, পুলিচৰ ৰিপৰ্টটো আহি নোপোৱাৰ কাৰণে কেতিয়াবা এপ্লিকেশ্যনখন এপ্ৰুভ কৰাতে অলপ পলম হয়। গতিকে আপোনালোকে সংশ্লিষ্ট থানাত গৈ যদি আপোনালোকে ভেৰিফিকেশ্যনটো সোনকালে কৰাই লয় তেতিয়া পি আৰ চিখন সোনকালে পাব পাৰে। ধন্যবাদ।